নমস্কার, আজির পাঠটো লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজির পাঠটোত আমি আণ্ডাৰষ্টেণ্ডিং অফ ছায়েন্সৰ অন্তৰ্গত ডিফাৰেণ্ট এপ্ৰ'চেছ অফ টিচিং অফ ছায়েন্স মানে বিজ্ঞান শিক্ষণৰ বিভিন্ন প্ৰক্ৰিয়া পদ্ধতিবিলাক আলোচনা কৰিম। প্ৰতিজন শিক্ষকৰ উদ্দেশ্য হৈছে শিকাৰুৱে তাৰ শিক্ষণৰ পৰা জ্ঞান আহৰণ কৰিব পাৰিছে নে নাই তাৰে প্ৰতি লক্ষ্য ৰখা। এই শিক্ষণ পদ্ধতিটো কেতিয়াবা বিষয়বস্তুৰ ওপৰত আৰু কেতিয়াবা শিকাৰুৰ প্ৰকৃতিৰ ওপৰত ভিত্তি কৰি অৱলম্বন কৰা হয়। মানুহ জ্ঞান পিপাসু, সেইবাবেই সিহঁতৰ প্ৰকৃতি অভ্যাসৰ সলনি ঘটে আৰু নতুন কৌশল প্ৰক্ৰিয়াবোৰৰ আৱিষ্কাৰ হয়। এই ভিডিঅ'টোত আমি আলোচনা কৰিম উদ্ঘাটন পদ্ধতি কি, ইয়াৰ ধৰণ, পাঠদানত ইয়াৰ উপকাৰিতা আৰু সীমাবদ্ধতা, আৰু অনুসন্ধান পদ্ধতি, ইয়াৰ উপকাৰিতা আৰু সীমাবদ্ধতা, আৰু সিহঁতৰ মাজত থকা সম্পৰ্ক আৰু পাৰ্থক্যটো আলোচনা কৰিম। প্ৰথমতে আহিছোঁ উদ্ঘাটন পদ্ধতিলৈ। ইংলিছত ইয়াক ডিস্কভাৰী মেথড বুলি কোৱা হয়। এই পদ্ধতিটোৰ প্ৰৱক্তা আছিলে জিৰম ব্ৰানাৰ, হিল্ডা টাবা, ৰবাৰ্ট ডেভিছ আৰু বহুতে। ব্ৰানাৰে কৈছিলে যে এইটো এটা প্ৰক্ৰিয়া যোনটোৰ সহায়ত আমি যিকোনো সমস্যাৰ সমাধান সন্মুখীন আনকি সমাধানো কৰিব পাৰোঁ। এটা বিষয় নতুনকৈ শিকাবৰ সময়ত শিক্ষকে ছাত্ৰ ছাত্ৰীক এই পদ্ধতিটোত বহুতো প্ৰশ্ন সুধিবলৈ উৎসাহ দিয়ে। ছাত্ৰ ছাত্ৰীয়ে তুলনামূলকভাৱে এইটো পদ্ধতিত সক্ৰিয় ভূমিকা পালন কৰে। বৰ্ণনামূলক পদ্ধতিটোত আমি যেনেকৈ কৈছিলোঁ যে ছাত্ৰ ছাত্ৰীয়ে তাত সম্পূৰ্ণৰূপে অক্ৰিয় ভূমিকা লয়, ইয়াতে ছাত্ৰ ছাত্ৰীয়ে প্ৰশ্ন সোধে, নিজে এই পাঠটোত পাঠদান লওঁতে জ্ঞান লওঁতে সক্ৰিয় ভূমিকা পালন কৰি থাকে। শিক্ষকে ইয়াতে আংশিকভাৱে ইংগিত প্ৰদান কৰে। শিক্ষকে ইয়াতে গোটেই বিষয়বস্তুটো ছাত্ৰ ছাত্ৰীক আগত দাঙি নধৰে। সিহঁতে প্ৰয়োজনীয় বস্তুখিনি, প্ৰয়োজনীয় সহায়খিনি ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰে। সেইকাৰণে এইটো পদ্ধতি আংশিকভাৱে শিক্ষক কেন্দ্ৰিক, কাৰণ এই পদ্ধতিটোত শিক্ষকে সম্পূৰ্ণ ভূমিকা পালন নকৰে। সম্পূৰ্ণ বিধিৰ ব্যাখ্যাৰ পৰা আদি কৰি বিধিৰ প্ৰয়োগ গোটেইখিনি কাম শিক্ষকে নকৰে, সেইকাৰণে এইটো আংশিকভাৱে শিক্ষক কেন্দ্ৰিক। ইয়াতে শিক্ষক কেৱল সঞ্চালক বা প্ৰশমকৰ ভূমিকাহে পালন কৰে। শিক্ষাদানৰ ক্ষেত্ৰত এই পদ্ধতিটো বহুতো উপকাৰী। শিক্ষাদানৰ বিভিন্ন স্তৰৰ সাধাৰণ ক্ৰমটো অৱলম্বন কৰে। বৰ্ণনামূলক পদ্ধতিত যেনেকৈ বিভিন্ন স্তৰ আছিলে শিক্ষণ পদ্ধতিটোৰ, তেতিয়া সেই একে স্তৰ ইয়াতেও আছে, খালি ইয়াৰ ক্ৰমটো বেলেগ বেলেগ হ'ব। উদ্ঘাটন পদ্ধতি মূলত তিনিবিধৰ হয়। প্ৰথমটো হৈছে মুক্ত উদ্ঘাটন পদ্ধতি, ইংলিছত ইয়াক অ'পেন ডিস্কভাৰী মেথড বুলি কোৱা হয়। দ্বিতীয়টো পৰামৰ্শমূলক উদ্ঘাটন পদ্ধতি, ইংলিছত ইয়াক গাইডেড ডিস্কভাৰী মেথড। আৰু তৃতীয়টো অৱৰোহ উদ্ঘাটন পদ্ধতি, ইংলিছত ডিডাক্টিভ ডিস্কভাৰী মেথড বুলি কোৱা হয়। বৈজ্ঞানিকবিলাকে মূলত মুক্ত উদ্ঘাটন পদ্ধতিটো জৰিয়তে পৰীক্ষা নিৰীক্ষা কৰে, চিন্তা চৰ্চা কৰে, আৰু শ্ৰেণীকোঠাত শিক্ষকে এই পৰামৰ্শমূলক উদ্ঘাটন পদ্ধতিটো ব্যৱহাৰ কৰি থাকে। আমি ইয়াতে মূলত পৰামৰ্শমূলক উদ্ঘাটন পদ্ধতিটো আলোচনা কৰিম। আগতে কোৱা হৈছে যে শ্ৰেণীকোঠাত এই পদ্ধতিটোৰ জৰিয়তে পাঠদান কৰা হয়। শিক্ষকজনে এই পৰামৰ্শমূলক উদ্ঘাটন পদ্ধতিটো ব্যৱহৃত কৰে। এই পদ্ধতিটো প্ৰস্তাৱনামূলক চিন্তাধাৰাৰ ওপৰত নিৰ্ভৰশীল। প্ৰস্তাৱনামূলক চিন্তাধাৰাত যেনেকৈ উদাহৰণৰ পৰা আৰম্ভ কৰি সাধাৰণ নীতিলৈ অগ্ৰসৰ হয়, ঠিক একেদৰে শিক্ষকেও ইয়াতে উদাহৰণৰ পৰা আৰম্ভ কৰে আৰু শিকাৰুৱে নিজে সাধাৰণ নীতিটো উদ্ঘাটন কৰে। শিক্ষণ পদ্ধতিৰ
স্তর হুমুক ক্রমান্বয়ে ইয়াতে শর্টত লিখা হয়েছে ক্রমটু যে ক্লারিফিকেশন অফ দ্য রুল মানে বিধির ব্যাখ্যা, জাস্টিফিকেশন অফ দ্য রুল মানে বিধির সত্যতা নিরূপণ, তারপর স্টেটমেন্ট অফ দ্য রুল মানে বিধির বিবৃতি, আর শেষর পর্যায়টা হল অ্যাপ্লিকেশন অফ দ্য রুল মানে বিধির প্রয়োগ। ইয়াত শিক্ষকে প্রথমতে বিধি সম্পর্কীয় উদাহরণ উল্লেখ করে আর তারপর ছাত্র ছাত্রীয় সেই উদাহরণের পর সাধারণ নীতিটি উদ্ঘাটন করবলে সক্ষম হয়। এই পদ্ধতিটিও আমি তরল পদার্থর মিশ্রণ আর অমিশ্রণের পাঠটির জড়িয়ে আলোচনা করবলে যত্ন লম। ইয়াতে দেখা হয়েছে কেনেক শিক্ষকে ছাত্র ছাত্রীক সহায়ক করে কিবা একটা বস্তু শিকাব কারণে, তারপর ছাত্র ছাত্রী সমূহে নিজে সেই বস্তুটি সম্পূর্ণ করবলে যত্ন লয়। এই পদ্ধতিটির প্রথম পর্যায় হয়েছে বিধির ব্যাখ্যা। শিক্ষকে পরীক্ষা নিরীক্ষার বাবে প্রয়োজনীয় বস্তু সংগ্রহ করার লগতে তথ্য তালিকা ছাত্রজনক দিয়ে। এই পদ্ধতিটি শিক্ষকে পরীক্ষা নিরীক্ষা মানে আমি যোনটো উদাহরণ লৈছো যে বিভিন্ন ধরনের তরল পদার্থর মাজত মিশ্রণ আর সংমিশ্রণ, তারবাবে আমার প্রয়োজনীয় তরল পদার্থবিলাক যেনেকে পানি, গাখির, কেরাসিন তেল, অ্যালকোহল আর টেস্ট টিউব আদি লৈ পেলায় শিক্ষকজনে ছাত্র ছাত্রীক সংগ্রহ করে দিব আর লগতে তথ্য তালিকা ছাত্র ছাত্রীক দিব। ছাত্রজনে তথ্য তালিকা প্রত্যক্ষ করা তথ্য দ্বারা পূর্ণ করিব। সেই তথ্য তালিকাটি ছাত্রজনে সেই পরীক্ষা নিরীক্ষার পর পাওয়া যোনবিল তথ্য সেই তথ্যটি তালিকাভুক্ত করিব। ইয়াতে ছাত্রজনে নিজে তালিকাভুক্ত করিব। শিক্ষকে যিকোনো দুটা তরল পদার্থ লৈ পরীক্ষা করে ছাত্র ছাত্রীক দেখাই দিব অথবা ছাত্র ছাত্রী নিজে পরীক্ষা করে চাব। ইয়াতে শিক্ষকে দুটা ধরনের করব পারে যে তেখেতে নিজে যিকোনো দুটা তরল পদার্থ লৈ ছাত্র ছাত্রীক দেখাব পারে অথবা ছাত্র ছাত্রীক কব পারে, নির্দেশ দিব পারে যে যিকোনো দুটা তরল পদার্থর মাজত সংমিশ্রণ বা মিশ্রণটি নিজে পৃথক্য করে চাবলে কব পারে। এই বিধির ব্যাখ্যাটোত শিক্ষকজনে এনেকুৱা ধরনের তালিকা ছাত্র ছাত্রীক আগবাব পারে। আর ইয়াতে যেনেকে আমি দেখিছো যে প্রথম কলমটো দ্রব এক মানে পানির লগত দ্বিতীয় কলমর দ্বিতীয় দ্রবটো সিহঁতে সংমিশ্রণ ঘটাব পারে, যেনেকে ইয়াতে পানির লগত কেরাসিন তেল সংমিশ্রণ হয়েছে নে নাই সেইটো মন্তব্য ইয়াতে ছাত্র ছাত্রীয়ে দিব। সেই কারণে ছাত্র ছাত্রী শব্দটি ইয়াতে হাইলাইট করা হয়েছে। পানি আর কেরাসিন তেলের মাজত সংমিশ্রণ হয়েছে নে নাই তার ফলাফলটো ছাত্র ছাত্রী ইয়াতে তালিকাভুক্ত করিব। ঠিক তেনেকে পানি আর অ্যালকোহলের মাজত সংমিশ্রণ ঘটিছে নে নাই সেইটো লিখিব, আর পানি আর গাখিরের মাজত সংমিশ্রণ হয়েছে নে নাই সেইটোও তালিকাভুক্ত করিব। এনেকৈ ছাত্র ছাত্রীয়ে বিভিন্ন ধরনের তরল পদার্থর মাজত নিজে পরীক্ষা করে সেইটো তালিকাভুক্ত করিব পারে। তার পিছর পর্যায়টো হয়েছে বিধির সত্যতা নিরূপণ। ছাত্র ছাত্রীক নিজে সত্যতা নিরূপণ করিব দিয়া হয়। ইয়াতে শিক্ষকজনে কেবল প্রয়োজনীয় বস্তুখিনি ছাত্র ছাত্রীর আগত দাঙি ধরে আর সিহঁতক পরীক্ষা নিরীক্ষার বাবে যিমান যন্ত্রপাতি দরকার সেইবিল আগবাই দিয়ে আর ছাত্র ছাত্রীক সেই বিধিটির সত্যতা নিরূপণ করবলে নির্দেশ দিয়ে। ছাত্র ছাত্রীবিল ইয়াতে সত্যতা নিরূপণ করিব পারে সেই দ্রববিলাকর অর্ডারটো সিকুয়েন্সটো সলনি করে পিনে, যেনেকে আগতে যদি সিহঁতে পানি লগত কেরোসিন তেল মিহলাইছে, এতিয়া কেরোসিন তেলের লগত পানিটো মিহলাই সেইটো মিশ্রিত দ্রব নে অমিশ্রিত দ্রব সেইটো সত্যতা নিরূপণ করে। যদিও এই সত্যতা নিরূপণ পর্যায়টো বহুত কমকে ব্যবহৃত করা হয়, তথাপি এই সত্যতা নিরূপণ পর্যায়টো অতিকৈ আবশ্যকীয়। এই পর্যায়টো ছাত্র ছাত্রীক বিশ্লেষণ করার ক্ষমতা বৃদ্ধি করাত সহায় করে। পিছর পর্যায়টো হয়েছে বিধির বাক্য অথবা বিধির বিবৃতি। শিক্ষক আর শিকারুর মাজত আলোচনার পর শিকারুয়ে দুটা বা ততোধিক তরল পদার্থর মিশ্রণ আর অমিশ্রণের
সাধারণ বিধিটো উলিয়াব পাৰে মানে এতিয়া বিধিৰ ব্যাখ্যাৰ পৰা আৰম্ভ কৰি বিধি সত্যতা নিৰূপণ আদি ইমানখিনি কৰাৰ পিছত শিক্ষক আৰু শিকাৰুৰ মাজত যিমানখিনি আলোচনা হৈছে সেই আলোচনাৰ পৰা শিকাৰুৱে সাধাৰণ বিধিটো উলিয়াব পৰা হৈ উঠে তেতিয়া সিহঁতে দুটা বা ততোধিক তৰল পদাৰ্থৰ মাজত মিশ্ৰণ বা অমিশ্ৰণৰ সাধাৰণ বিধিটো অতি সহজতে উলিয়াব পাৰে শিক্ষকে ছাত্ৰ ছাত্ৰীক সাধাৰণ নীতিটো অভিব্যক্ত কৰাত সহায় কৰিব পাৰে কেতিয়াবা এনেকুৱা হ'ব পাৰে যে ছাত্ৰ ছাত্ৰীয়ে বস্তু বিষয়বস্তুটো বুজিব পাৰিছে কিন্তু এটা বাক্যত অভিব্যক্ত কৰিব পৰা নাই সেইটো ক্ষেত্ৰত শিক্ষকে ছাত্ৰ ছাত্ৰীক সেই বাক্যটো বা সেই বিধিটো অভিব্যক্ত কৰাত সহায়তা দান কৰিব পাৰে তাৰ পিছৰ পৰ্যায়টো হৈছে বিধিৰ প্ৰয়োগ ছাত্ৰ ছাত্ৰী দুই বা ততোধিক তৰল পদাৰ্থ লৈ পৰীক্ষাৰ পৰা পোৱা তথ্য অনুসৰি সাধাৰণ বিধিটো আগবঢ়াব পাৰে যেনেকৈ তেখে ছাত্ৰ ছাত্ৰীক যদি আমি তিনি ধৰণৰ তৰল পদাৰ্থ দিওঁ যেনেকৈ প্ৰথম তৰল পদাৰ্থৰ লগত যদি দ্বিতীয়টো দ্বিতীয়টোৰ লগত যদি তৃতীয়টো সংমিশ্ৰণ ঘটিছে তৃতীয়টোৰ লগত প্ৰথমটো সংমিশ্ৰণ ঘটিবনে নাই ছাত্ৰ ছাত্ৰীক সেইটো প্ৰত্যক্ষ কৰিবলৈ নিৰ্দেশ দিব পাৰে শিক্ষকজনে এই পৰীক্ষা নিৰীক্ষাৰ পৰা যোনটো সাধাৰণ বিধি হ'ব সেই বিধিটো উলিয়াবলৈ উৎসাহ প্ৰদান কৰিব পাৰে অথবা কেতিয়াবা শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলৰ মাজত সৰু সৰু দল সংগঠন কৰি সিহঁতক কৌশলপূৰ্ণ কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিব দিব পাৰে যেনেকৈ বৰ্ণনামূলক পদ্ধতিত যেনেকৈ উল্লেখ কৰিছিলোঁ যে গাখীৰ যদি পানীৰ লগত মিশ্ৰণ নঘটিলেহেঁতেন তেতিয়াহ'লে কি হ'লহেঁতেন অথবা ডিজেল বা পেট্ৰলৰ লগত যদি কেৰাচিন তেল সংমিশ্ৰণ নহ'লহেঁতেন কি হ'লহেঁতেন এনেকুৱা ধৰণৰ কিছুমান কৌশলপূৰ্ণ প্ৰশ্ন উত্তৰ ছাত্ৰ ছাত্ৰীয়ে আলোচনা কৰিব পাৰে কিন্তু তাত যেনেকৈ শিক্ষকে নিজে সেইটোৰ উত্তৰটো কৈছিলে জনাইছিলে ছাত্ৰ ছাত্ৰীক ইয়াতে ছাত্ৰ ছাত্ৰীসমূহে নিজৰ ফালৰ পৰা এই প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰে ইয়াৰ পিছত আহিছোঁ বিধি বা এই পদ্ধতিটোৰ উপকাৰিতালৈ পদ্ধতিটো বহুতো উপকাৰী যেনেকৈ যিকোনো বিষয় পঢ়িবলৈ এই পদ্ধতিটো আগ্ৰহ গঢ়ি তোলে যিকোনো বিষয় মানে আমি যিকোনো বিষয় যদি কিবা এটা বস্তু উদ্ঘাটন কৰিব যাওঁ তেতিয়াহ'লে এই পদ্ধতিটো অতিকৈ সহায়ক জ্ঞান সুশৃংখল কৰাৰ ক্ষমতা আৰু পৰ্যবেক্ষণৰ ক্ষমতা বাঢ়ে কাৰণ ইয়াতে ছাত্ৰ ছাত্ৰীয়ে নিজে পৰীক্ষা নিৰীক্ষা কৰিছে তাৰ পৰা ব্যাখ্যা কৰিছে বা এটা সাধাৰণ নীতিলৈকে আহিছে তেনেকৈ সিহঁতৰ সেই জ্ঞানখিনি কেনেকৈ সুশৃংখল কৰিব পাৰে তাৰে ক্ষমতাটো বাঢ়ি যায় আৰু সিহঁতৰ পৰ্যালোচনাৰ ক্ষমতা বাঢ়ি যায় কাৰণ সিহঁতে নিজে হাতে কলমে পৰীক্ষা নিৰীক্ষা কৰি এটা সাধাৰণ নীতি উলিয়াব পৰা হৈ যায় শিকাৰুৱে জ্ঞান আহৰণ উপভোগ কৰে কাৰণ শিকাৰুৱে ইয়াতে আংশিকভাৱে সক্ৰিয় ভূমিকা পালন কৰে শিকাৰুৱে পৰীক্ষা নিৰীক্ষা কৰি সাধাৰণ উক্তিলৈ উপনীত হয় সেইকাৰণে ইয়াতে জ্ঞান আহৰণ কৰাৰ যোনটো পদ্ধতি বা জ্ঞান আহৰিত জ্ঞানখিনি সিহঁতে বহুতো উপভোগ কৰে তথ্যাদিৰ বিশ্লেষণ কৰাৰ বুদ্ধিমত্তা বঢ়ায় শিকাৰুৱে ইয়াত বিভিন্ন তথ্যাদি পায় পৰীক্ষা নিৰীক্ষাৰ পৰা বিভিন্ন ধৰণৰ তথ্যাদি সিহঁতে তালিকাভুক্ত কৰে সেই তথ্যাদিৰ বিভিন্নভাৱে বিভিন্ন ৰকমেৰে এই বিশ্লেষণ কৰাৰ ক্ষমতা ইয়াতে গঢ়ি উঠে কিন্তু এই পদ্ধতিটোৰ কিছুমান সীমাবদ্ধতাও আছে যেনেকৈ কম ক্ষমতাৰ ছাত্ৰ ছাত্ৰী হতাশাত ভাগি পৰাৰ সম্ভাৱনা থাকে এটা শ্ৰেণীকোঠাত বিভিন্ন বুদ্ধিমত্তাৰ ল'ৰা ছোৱালী দেখিবলৈ পোৱা যায় এতিয়া যোনবিলাক বেছি বুদ্ধিমত্তাৰ ল'ৰা ছোৱালী সিহঁতে পৰীক্ষা নিৰীক্ষা কৰি যদি সত্য বা যোনটো সম্ভাব্য সাধাৰণ নীতি সেইটো যদি উলিয়াব পাৰে কিন্তু কম ক্ষমতাৰ ছাত্ৰ ছাত্ৰীয়ে যেতিয়া সেইটোত বিফল হয় তেতিয়া কম ক্ষমতাৰ ল'ৰা ছোৱালীয়ে হতাশাত ভাঙি পৰাৰ সম্ভাৱনা থাকে দ্বিতীয় সীমাবদ্ধটো হৈছে শিক্ষক আৰু শিকাৰুৰ উভয়কে বহুতো প্ৰচেষ্টা অব্যাহত ৰাখিব লাগে
কারণ ইয়াতে প্রতিটি বস্তু পরীক্ষা করে উদ্ঘাটন করা হয়। সেই কারণে শিক্ষক আর শিকারক উভয়কে বহুতো ধরনের প্রচেষ্টা চলাই যাব লাগে। তৃতীয় সীমাবদ্ধতা হয়েছে সকল শিক্ষকে এই পদ্ধতিটির জড়িয়ে পাঠদান করে ভাল নাপাবও পারে, কারণ এই পদ্ধতিটি সময় আর সম্পদের ক্ষেত্রে অতি ব্যয়বহুল হয়। প্রতিটি বিষয়বস্তু পাঠদানের ক্ষেত্রে এই পদ্ধতিটি উপকারী নহয়, কারণ আমি কিবা একটা পরীক্ষা করব গেলে বহুতো ধরনের যন্ত্রপাতির প্রয়োজন, বহুতো সময়ের প্রয়োজন, কারণ ইয়াতে ছাত্র ছাত্রী নিজে সেই পরীক্ষা নিরীক্ষাবিল করব পায়, সিহঁতর পরীক্ষা নিরীক্ষা করব কারণে বহুতো সময়ের প্রয়োজন। সেই কারণে এই পদ্ধতির দ্বারা কিছু নতুন বিধি যেতিয়া আমি ছাত্র ছাত্রী শিকাবলে যাও তেতিয়া এই পদ্ধতিটি বহুতো সময় লয়। সেই কারণে প্রায়ভাগে শিক্ষকে এই পদ্ধতিটির জড়িয়ে সব ধরনের পাঠদান করে ভাল নাপায়। নেক্সট পদ্ধতিটি হয়েছে অনুসন্ধান পদ্ধতি, যাক আমি ইংরাজিত ইনকোয়ারি অ্যাপ্রোচ বলে কো। ইয়ার আরও একটা নাম হয়েছে প্রক্রিয়া কৌশল অথবা প্রসেস স্কিল। অনুসন্ধান পদ্ধতিত কিয় প্রক্রিয়া কৌশল বলে কোয়া হয়? কারণ ইয়াতে কৌশল প্রক্রিয়াব বৃদ্ধি ঘটে বা নতুন নতুন কৌশলবিল উন্নতি সাধন ঘটে। অনুসন্ধান শব্দটির পরে আমি কব পারো যে অনুসন্ধান মানে তদন্ত। ইয়াতে তদন্ত দ্বারা আমি নতুন জ্ঞান আহরণ করবলে যত্ন লম। বহুতো বিশেষজ্ঞ বহুতো ধরনের অনুসন্ধান প্রণালী আগবাইছে। এই প্রণালী সমূহের মাজর কমন দিকটি আছিল যে এই পদ্ধতিব শিক্ষকর দ্বারা যথাযথভাবে পরিচালিত হলে ইয়াত ছাত্র ছাত্রীর প্রক্রিয়া কৌশলবর উন্নতি সাধন ঘটে। উদ্ঘাটন পদ্ধতি এই পদ্ধতিটির অন্তর্গত, তার মানে অনুসন্ধান পদ্ধতিটি হল উদ্ঘাটন পদ্ধতির সংযোজিত অংশ। যিকোনো অনুসন্ধানত উদ্ঘাটন করব লাগে, সেই কারণে কোয়া হয়েছে যে উদ্ঘাটন পদ্ধতিটি এই পদ্ধতির অন্তর্গত। ই কারণ আর প্রভাব সম্পর্ক গঠন করে যে কিবা একটা বস্তু কিয় হয়েছে, কেনেক হয়েছে, ইয়ার কি কারণ বা ইয়ার এইটো বস্তু হয়ে যাওয়ার পিছত, এই ঘটনাটি হয়ে যাওয়ার পিছত ইয়ার প্রভাব কেনেক পেলাব, সেই তার উপর সেইটো সম্পর্ক, কারণ আর প্রভাব সম্পর্কটি গঠন করবলে এই পদ্ধতিটি সক্ষম হয়। সম্পূর্ণরূপে শিকারুকেন্দ্রিক, ইয়াতে শিকারুয়ে সম্পূর্ণরূপে সক্রিয় ভূমিকা পালন করে। যেনেকৈ একটা স্টেজত যেতিয়া আর্টিস্টে কিবা একটা অভিনয় করিব তেতিয়া সিহঁতক পিছফালের পৰা বহুতে সহায় প্রদান করে, ঠিক তেনেকৈ শিক্ষকেও একটা বিষয়বস্তু পড়াব গলে এই প্রক্রিয়াটির দ্বারা শিক্ষকে শিকারুক সহায়তা প্রদান করে আর শিকারুয়ে সেই সহায়তা লৈ কিবা একটা বস্তু উদ্ঘাটন করে। সেই কারণে এই পদ্ধতিটি সম্পূর্ণরূপে শিকারুকেন্দ্রিক পদ্ধতি বলে কোয়া হয়। ইয়াতে শিকারুর সম্পূর্ণরূপে বিকাশ ঘটে, ছাত্র ছাত্রীর নিজের প্রচেষ্টার সমস্যা সমাধান করবলে দিয়া হয়। ইয়াতে শিক্ষকজনে ছাত্র ছাত্রীর মাজত কিবা একটা সমস্যা দাঙি ধরে আর সেইটোর সমস্যা সমাধান করবলে নির্দেশ দিয়ে, ছাত্র ছাত্রীয়ে নিজের ফালের পর সেই সমস্যাটি করবলে যত্ন লয়। এই অনুসন্ধান পদ্ধতির শিক্ষণ পদ্ধতিটির যুনবিল স্তর আছে, শিক্ষণ পর্যায়বিল আছে, তার ক্রমটি সেই উদ্ঘাটন পদ্ধতির দরে একে। যেনেকে ক্লারিফিকেশন অব দ্য রুল, প্রথম স্তরটি হব বিধির ব্যাখ্যা, তারপর বিধির সত্যতা নিরূপণ, তারপর বিধির বিবৃতি মানে স্টেটমেন্ট অব দ্য রুল, আর শেষর পর্যায়টি হব অ্যাপ্লিকেশন অব দ্য রুল মানে বিধির প্রয়োগ। ইয়াতে শিকারুয়ে কেনেকে সক্রিয় ভূমিকা পালন করে শ্রেণীকোঠাত সেইটা দেখা হয়েছে।
জয়েস আৰু ওয়েলে অনুসন্ধান প্ৰশিক্ষণ মডেলটো আগবঢ়াইছিলে। তাত কিছুমান প্ৰশ্ন সোধা নীতি নিয়ম উল্লেখ আছে। এই পদ্ধতিটোত শিকাৰুৱে যেতিয়া নতুন নীতি বা সাধাৰণ নীতি এটা উদ্ঘাটন কৰিবলৈ যায়, তেতিয়া শিকাৰুৱে বহুতো ধৰণৰ প্ৰশ্ন শিক্ষকক সুধিব পাৰে। সেই প্ৰশ্নবিলাকৰ কিছুমান নীতি নিয়ম জয়েস আৰু ওয়েলে আগবঢ়াইছিলে। সেইবিলাক হৈছে, প্ৰথমটো হৈছে প্ৰশ্ন হয় বা নহয় উত্তৰত গঠন কৰা উচিত। মানে শিকাৰুৱে যেতিয়া প্ৰশ্নবিলাক গঠন কৰিব, সেইটোৰ উত্তৰ সদায় হয় বা নহয় তেনেকৈ শিক্ষকজনে দিব পৰাকৈ গঠন কৰিব লাগিব। দ্বিতীয়টো হৈছে ছাত্ৰ ছাত্ৰীৰ প্ৰশ্নোত্তৰৰ কোনো সীমাবদ্ধতা থাকিব নোৱাৰে, কাৰণ ছাত্ৰ ছাত্ৰীৰ চিন্তাধাৰাৰ কোনো সীমাবদ্ধতা নাই। সেইকাৰণে সিহঁতৰ মনত বহুতো ধৰণৰ প্ৰশ্ন উঠিব পাৰে। সেইকাৰণে সিহঁতে যেতিয়া যি প্ৰশ্ন উঠে সেইটো শিক্ষকৰ পৰা জানিবলৈ সেই ছাত্ৰ ছাত্ৰীসকলে শিক্ষকক সুধিব পাৰে। তাৰ কোনো সীমা নাই। তত্ত্ব ব্যাখ্যাদিৰ ক্ষেত্ৰত শিক্ষকে হয় নহয় উত্তৰ দিব নোৱাৰে। যেতিয়া তত্ত্ব ব্যাখ্যা কৰিব শিক্ষকজনে, তেতিয়া তাত হয় বা নহয় উত্তৰ দিলে নহ'ব। ছাত্ৰজনে যিকোনো সময়ত যিকোনো পৰীক্ষা নিৰীক্ষা কৰিব পাৰে আৰু শিক্ষকে সেই অনুসন্ধানকাৰীক প্ৰয়োজনীয় যন্ত্ৰপাতিৰ দ্বাৰা সহায়তাৰ হাত আগবঢ়াব পাৰে। ইয়াতে শিক্ষকজনে কেৱল সহায়তাৰ প্ৰয়োজনীয় বস্তু যিমানখিনি প্ৰয়োজন সেইখিনি আগবঢ়াব পাৰে। এই মডেলটোৰ কিছুমান পৰ্যায় আছিলে। সেইটো হ'ল অনুসন্ধান প্ৰশিক্ষণৰ পৰ্যায়। এই পৰ্যায়বিলাক আছিল সমস্যাৰ সন্মুখীন হোৱা, যে প্ৰথমতে সমস্যাৰ লগত সন্মুখীন হ'ব লাগে। তাৰ পিছৰটো হ'ল তথ্য সংগ্ৰহ, সত্যতা প্ৰমাণ কৰা। তাৰ পিছৰটো তথ্য সংগ্ৰহ, পৰীক্ষা কৰা, মানে তথ্যাদি যিমান সংগ্ৰহ হ'ল সেইটো পৰীক্ষা নিৰীক্ষা কৰা। ইয়াৰ পিছত অনুমান, ইংলিছত যাক আমি হাইপ'থেছিছ বুলি কওঁ, সেই অনুমান যে কিয় হ'ল সমস্যাটো বা সেইটোৰ সমস্যাৰ পিছত কি কাৰণ থাকিব পাৰে সেইটো অনুমান কৰা। তাৰ পিছৰ পৰ্যায়টো হৈছে অনুমানৰ সত্যতা নিৰূপণ। অনুমানটো সত্য নে ভুল সেইটো নিৰূপণ কৰিব লাগে। তাৰ পিছৰ পৰ্যায়টো হ'ল অনুসন্ধান পদ্ধতিৰ বিশ্লেষণ। ইয়াতেও শিক্ষকজনে দুটা তৰল পদাৰ্থ লৈ একেধৰণৰ পৰিমাণ লৈ, ধৰি লওঁ এটা তৰল পদাৰ্থ 5 মিলিলিটাৰ লৈ আন এটা তৰল পদাৰ্থ 5 মিলিলিটাৰ লৈ দুটাৰ মাজত সংমিশ্ৰণ ঘটাই দেখুৱাব পাৰে যে সেই দ্ৰৱটো কিয় 10 মিলিলিটাৰতকৈ কম হ'ল। মানে দুটা যদি আমি মিশ্ৰণ ঘটাওঁ তেতিয়াহ'লে এইটো 10 মিলিলিটাৰ হয়, কিন্তু আচলতে সেই দ্ৰৱটো, সেই চলিউশ্যনখিনি 10 মিলিলিটাৰতকৈ কম। এতিয়া শিক্ষকজনে কিয় কম আহিলে পৰিমাণটো, সেই সমস্যাটো ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিব পাৰে আৰু ছাত্ৰ ছাত্ৰীক এই সমস্যাৰ সমাধান কৰিবলৈ নিৰ্দেশ দিব পাৰে। এই পদ্ধতিৰ প্ৰথম পৰ্যায়টো হ'ল বিধিৰ ব্যাখ্যা। ছাত্ৰ ছাত্ৰীসকলে সত্যতা নিৰূপণৰ বাবে বিভিন্ন ধৰণৰ উপাদানৰ ওপৰত ভিত্তি কৰি শিক্ষকক প্ৰশ্ন সুধিব। যেনেকৈ ইয়াতে কিছুমান উপাদান দিয়া হৈছে, যে তথ্যৰ প্ৰকাৰ, যে বস্তু, গুণাগুণ, ঘটনা অথবা পৰিণাম আৰু অৱস্থাৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ প্ৰশ্ন সুধিব পাৰে। অথবা প্ৰশ্নৰ প্ৰকাৰ, যেনেকুৱা সাব্যস্তকৰণ, পৰীক্ষামূলক প্ৰশ্ন, সংশ্লেষণমূলক প্ৰশ্ন আৰু অপৰিহাৰ্যতামূলক প্ৰশ্ন, এইবিলাক উপাদানৰ ওপৰত নিৰ্ভৰ কৰি ছাত্ৰ ছাত্ৰীসমূহে প্ৰায় 16 ধৰণৰ প্ৰশ্ন শিক্ষকজনক সুধিব পাৰে। যেনেকৈ বিধিৰ ব্যাখ্যাৰ ক্ষেত্ৰত যদি ছাত্ৰ ছাত্ৰীয়ে প্ৰশ্ন সোধে, তেতিয়াহ'লে এনেকুৱা হ'ব যে পানী কি দুটা তৰল পদাৰ্থৰ মাজত এটা, অথবা কেৰাচিন তেল কি আন এটা পদাৰ্থ,
আকৌ যদি গুণাগুণ পৰীক্ষা কৰিব বিচাৰে তেতিয়াহ'লে এনেকৈ সুধিব পাৰে ছাত্ৰজনে যে প্ৰথম তৰল পদাৰ্থটো কি বাষ্পীভূত হৈ যায়, টেষ্ট টিউবত কোনো ধৰণৰ ফুটা আছিল নেকি। আকৌ সংশ্লেষণমূলক প্ৰশ্ন যদি অৱস্থা হিচাপে যদি প্ৰশ্নটো সোধে অৱস্থাৰ প্ৰশ্ন সোধে তেতিয়াহ'লে এনেকৈকে সুধিব যে স্বাভাৱিক টেম্পাৰেচাৰত পৰীক্ষাটো কৰাৰ কাৰণে পৰিমাণটো কমি গ'ল নেকি। আকৌ ভুলকৈ জোখ লোৱাত সেই পৰিমাণটো কমি গ'ল নেকি। গোটেইখিনি প্ৰশ্নবিলাকৰ উত্তৰটো হয় বা নহয় এনেকৈ দিব পাৰি। এনেকৈ ছাত্ৰ ছাত্ৰীসমূহে সম্ভাৱ্য 16 ধৰণৰ প্ৰশ্ন শিক্ষকজনক সুধিব পাৰে আৰু সেইটো তালিকাভুক্ত কৰিব পাৰে। ইয়াৰ পিছৰ পৰ্যায়টো আছিল বিধিৰ সত্যতা নিৰূপণ। ইয়াতে ছাত্ৰ ছাত্ৰীসকলক পৰিমাণৰ ন্যায্যতা প্ৰতিপাদন কৰিবলৈ উৎসাহ দিব লাগে যে কিয় সেই পৰিমাণটো কমি গ'ল, সেই দ্ৰৱটোৰ দুটা তৰল পদাৰ্থ মিক্স কৰাৰ পিছত সেই পৰিমাণটো কিয় কমি গ'ল। সেইটো বিভিন্ন পৰীক্ষা আদিৰ পৰা বিভিন্ন তথ্যাদিৰ পৰা এটা কাৰণ জনাবলৈ ছাত্ৰ ছাত্ৰীক উৎসাহ দিব পাৰে। ছাত্ৰ ছাত্ৰীসকলে ইয়াতে নিজে সেই সত্যতা নিৰূপণ কৰিব পাৰে। বিধিৰ বাক্য বা বিধিৰ বিবৃতি, এই পৰ্যায়টোৰ সমগ্ৰ আলোচনাৰ পৰা ছাত্ৰ ছাত্ৰীসকলে নিজে সাধাৰণ নীতিটো উদ্ঘাটন কৰিব আৰু সন্তোষজনক বিশ্লেষণ কৰিব। সিহঁতে বিভিন্ন তথ্যাদি যোনবিলাক সংগ্ৰহ কৰিছে বিভিন্ন পৰীক্ষা আদিৰ পৰা আৰু বিভিন্ন ধৰণৰ আলোচনাৰ পৰা ছাত্ৰ ছাত্ৰীসকলে সাধাৰণ নীতিটোলৈকে অগ্ৰসৰ হ'ব আৰু সেইটো উদ্ঘাটন কৰিব আৰু সেই পৰিমাণখিনি কিয় কমি গৈছে সেইটো বিশ্লেষণ কৰিব, লগতে সেইটোৰ সন্তোষজনক বিশ্লেষণ কাৰণটো আগবঢ়াব। তাৰ পিছৰ পৰ্যায়টো হৈছে বিধিৰ প্ৰয়োগ। ছাত্ৰ ছাত্ৰীসকলে দুটা বা ততোধিক তৰল পদাৰ্থ লৈ পৰীক্ষা কৰিব পাৰে। যেনেকৈ এটা তৰল পদাৰ্থ লৈ পৰীক্ষাৰ দ্বিতীয় তৰল পদাৰ্থৰ লগত মিহলায় আৰু দ্বিতীয়টো তৃতীয়ৰ লগত মিহলায়, আকৌ প্ৰথমটো তৃতীয়ৰ লগত মিহলাই পৰীক্ষা কৰিব পাৰে। তাৰপিছত পৰীক্ষাসমূহৰ পৰা তথ্যাদিৰ পৰা এটা সাধাৰণ নীতি আগবঢ়াব পাৰে। ইয়াতে শিক্ষকজনে ছাত্ৰ ছাত্ৰীৰ মাজত সৰু সৰু দল গঠন কৰি কিছুমান কৌশলপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিব পাৰে আৰু ছাত্ৰ ছাত্ৰীহঁতক নিজে সিহঁতক সেই প্ৰশ্নৰ উত্তৰ দিবলৈ উৎসাহ দিব পাৰে। ইয়াৰ পিছত আহিছোঁ এই পদ্ধতিটোৰ উপকাৰিতা। প্ৰথম উপকাৰিতাটো হ'ল বিকীৰ্ণ চিন্তাধাৰাক এই পদ্ধতিটো উৎসাহ দিয়ে। পৰামৰ্শমূলক পদ্ধতিটো বিকীৰ্ণ চিন্তাধাৰা মানে ছাত্ৰ ছাত্ৰীক বিভিন্ন ধৰণৰ চিন্তাধাৰাক উৎসাহ দিয়ে। ছাত্ৰ ছাত্ৰীয়ে যিমান চিন্তাধাৰাটো যিমান বহল কৰিব সিহঁতৰ মনত সিমানে প্ৰশ্ন উঠিব। এই পদ্ধতিটোত সেই চিন্তাধাৰাটো বৃদ্ধি ঘটায়। শিকাৰু তদন্ত প্ৰক্ৰিয়াৰ বিকাশ সাধনত সহায় কৰে। শিকাৰুৱে কাৰণ নিজে অনুমান এটা কৰিছে, তাৰ পৰা অনুমানৰ সত্যাসত্য নিৰূপণ কৰিছে, তাৰ তথ্যাদি সংগ্ৰহ কৰিছে আদি সমগ্ৰ বস্তু শিকাৰুৱে নিজে কৰি আছে। সেইকাৰণে এই পদ্ধতিৰ দ্বাৰা শিকাৰুৱে তাৰ চিন্তাধাৰাৰ আৰু তদন্ত প্ৰক্ৰিয়াৰ বিকাশ ঘটে। শিকন পদ্ধতিটোক আনন্দিত কৰি তোলে কাৰণ ইয়াতে শিকাৰুৱে নিজে সব পৰীক্ষা নিৰীক্ষা কৰি আছে আৰু নিজে সেই সাধাৰণ নীতিটো উলিয়াবলৈ সক্ষম হয়। সেইকাৰণে ইয়াতে যেতিয়া শিকাৰুৱে সফলতা লাভ কৰে তেতিয়া শিকাৰুৱে বহুতো আনন্দ উপভোগ কৰে। ইয়াত বৈজ্ঞানিক চিন্তাধাৰা গঢ়ি তোলে শিকাৰুৱে কাৰণ সেই অনুমানৰ পৰা আৰম্ভ কৰি তথ্যাদি সংগ্ৰহ কৰা বিভিন্ন ধৰণৰ প্ৰক্ৰিয়াৰে তথ্যাদি সত্যাসত্য নিৰূপণ কৰা আদি শিকাৰুৱে নিজে কৰে। সেইকাৰণে ইয়াতে বৈজ্ঞানিক চিন্তাধাৰা গঢ়ি উঠে।
স্বাধীন চিন্তাধারাক উৎসাহ দিয়ে। ইয়াতে কেবল শিক্ষকে এটা সমস্যা শিকাৰুৰ মাজত দি দিয়ে আৰু সেইটো সমাধান কৰিবলৈ দিয়ে। তেতিয়া শিকাৰুৱে নিজৰ বুদ্ধিৰ পৰা সেইটো কেনেকৈ সমাধান কৰিব সেইটো উলিয়ায়। তাৰ মানে ইয়াতে স্বাধীন চিন্তাধাৰাক উৎসাহ দিয়া হয়। তথ্যৰ ব্যাখ্যাৰ পৰিৱৰ্তন ঘটাই যথাযথ সন্তুষ্টজনক ব্যাখ্যা দিব পাৰি। মানে ইয়াতে বিভিন্ন ধৰণৰ তথ্যৰ পৰা ফাইনেল যোনটো এটা সাধাৰণ নীতিলৈকে উপনীত হয় ছাত্ৰ ছাত্ৰীসকলে, সেইটোৰ দ্বাৰা এটা সন্তুষ্টজনক ব্যাখ্যা সিহঁতে দিবলৈ সক্ষম হয়। কাৰণ আৰু প্ৰভাৱ সম্পৰ্ক গঢ়ি তোলে। কাৰণ ইয়াতে এটা সমস্যাৰ কাৰণ কি, মানে সমস্যাটি কিয় হৈছে, ইয়াৰ এই সমস্যাটো কি কি প্ৰভাৱ পেলাইছে, তাৰ ওপৰত এটা সম্পৰ্ক গঢ়ি উঠিবলৈ এই প্ৰক্ৰিয়াটো সহায় কৰে। এই পদ্ধতিটোৰ কিছুমান সীমাবদ্ধতাও আছে, যেনেকৈ ইয়াত অধিক সময় প্ৰয়োজন হয়। কিবা এটা বস্তু যেতিয়া আমি উদ্ঘাটন কৰোঁ আৰু তদন্ত কৰোঁ, সেই তদন্তৰ সময়খিনি বহু সময়ৰ প্ৰয়োজন। মানে এই পদ্ধতিটো দীৰ্ঘকালীন। প্ৰতিটো বিষয়ৰ পাঠদান এই পদ্ধতিটোৰ জৰিয়তে কৰা নাযায়। কিছুমান শিক্ষকে এই পদ্ধতিটোৰ দ্বাৰা কিছুমান বিষয়বস্তু পাঠদানৰ ক্ষেত্ৰত ভাল নাপাব পাৰে, কাৰণ এইটো অধিক সময় লয় আৰু অধিক সম্বল বা যন্ত্ৰপাতিৰ প্ৰয়োজন হয়। শিকাৰুৱে অসন্তুষ্ট অনুভৱ কৰিব পাৰে। যেতিয়া বহুতো ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰি যেতিয়া আমি সাধাৰণ নীতিলৈ উপনীত হওঁ, সেইটো সফল হ'ব, সেইটো সত্যাসত্য হ'ব নে নাই, বা শিকাৰুৱে যদি বিফলতাৰ সন্মুখীন হয়, তেতিয়া শিকাৰুৱে অসন্তুষ্ট অনুভৱ কৰিব পাৰে। সিহঁতি হতাশাত ভাঙি পৰিব পাৰে। তো এইবিলাক আছিলে যে বিজ্ঞান শিক্ষাৰ কিছুমান পদ্ধতি। আমি ইয়াতে মূলতঃ উদ্ঘাটন পদ্ধতিটো আৰু তদন্ত প্ৰক্ৰিয়া, মানে ইনকুৱাৰী এপ্ৰ'চটো আলোচনা কৰিলোঁ। আজিলৈকে ইয়াতে সামৰণি কৰিছোঁ। ধন্যবাদ।